অকল সনাতন ধৰ্মত পুনৰ জন্মক বিশ্বাস কৰা হয়। প্ৰাচীন হিন্দু শাস্ত্ৰই এই কথা মানে যে আত্মাৰ কেতিয়াও বিনাশ নহয়। মানুহৰ মৃত্যুৰ পাছত পুনৰ জন্মৰ মাধ্যমেৰে নতুন জীৱৰ দেহত এই আত্মাই প্ৰৱেশ কৰে। কিন্তু মৃত্যুৰ পাছত এই আত্মাৰ কি পৰিণতি হ'ব পাৰে তাক নিৰ্ভৰ কৰা হয় এই কেইটামান বিষয়ৰ ওপৰতহে। আৰু প্ৰাচীন হিন্দু শাস্ত্ৰত ঠিক তেনে পাঁচটা বিষয়ৰ কথা উল্লেখ ৰৈছে। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। ইয়াৰ ভিতৰতে এক নম্বৰতে হ'ল মানুহৰ কৃতকৰ্ম। যি মানুহে জীৱন দশাত পাপ কৰ্মত লিপ্ত হৈছিল মৃত্যুৰ পাছত তেওঁৰ আত্মা নৰকলৈ গমন কৰে আৰু যথোপযুক্ত শাস্তি ভোগ কৰে। বিপৰীতভাৱে ভাল কাৰ্যৰ প্ৰতিফল হিচাপে স্বৰ্গ সুখ ভোগ কৰাৰ সুযোগ লাভ কৰে আত্মাই। দুই নম্বৰতে মৃত্যুৰ সময়ত মানুহৰ মানসিক অৱস্থা। মৃত্যুৰ সময়ত মানুহে যি ভাবে বা যি কামনা কৰে তাৰ ওপৰতো নিৰ্ভৰ কৰে মৃত্যুৰ পাছত তেওঁৰ কি গতি হ'ব আৰু পৰজন্মত কি পৰিচয় লৈ তেওঁ জন্মগ্ৰহণ কৰিব লাগিব। যদিহে কোনোৱে মৃত্যুৰ সময়ত তেওঁৰ পৰিবাৰৰ কথা ভাবে তেন্তে মৃত্যুৰ পাছত স্বৰ্গলোকত তেওঁৰ পূৰ্বপুৰুষৰ সৈতে পুনৰ মিলনৰ পূৰ্ণ সম্ভাৱনা থাকে আৰু পৰজন্মত সেই পৰিবাৰৰ সন্তান হিচাপে জন্মগ্ৰহণ হোৱাৰ সম্ভাৱনা থাকে যথেষ্ট। যি মানুহে মৃত্যুৰ সময়ত অৰ্থ চিন্তা কৰে পৰজন্মত সেই ব্যক্তি ব্যৱসায়ী হিচাপে জন্মগ্ৰহণ পোৱাৰ সম্ভাৱনা অধিক থাকে। তিনি নম্বৰতে হৈছে মৃত্যুৰ সময় আৰু পৰিস্থিতি। কোন সময়ত বা কোন পৰিস্থিতিত মৃত্যু ঘটিছিল তাৰ ওপৰতো নিৰ্ভৰ কৰে মৃত্যুৰ পাছত সেই আত্মাৰ কি গতি হ'ব। যদিহে যুদ্ধৰত অৱস্থাত কাৰো মৃত্যু ঘটে তেন্তে সেই আত্মাৰ পৰিপূৰ্ণ স্বৰ্গ আৰোহণ নিশ্চিত। চাৰি নম্বৰতে কোনো শুভ দিনত পূজা অৰ্চনা কৰাৰ সময়ত যদি মৃত্যু হয় তেন্তে সেই ব্যক্তিৰ পুৰণা সমস্ত পাপ মোচা যায় আৰু স্বৰ্গলৈ যাত্ৰা কৰে। পাঁচ নম্বৰতে হৈছে সন্তানৰ ক্ৰিয়াকৰ্ম। সন্তানৰ কৰ্তব্য পিতৃ বা মাতৃৰ মৃত্যুৰ পাছত যথাবিধ সৎকাৰ আৰু শ্ৰাদ্ধ কৰা। যদিহে এই কাম কৰা নহয় তেন্তে মৃত্যুৰ পাছত ব্যক্তিৰ আত্মা যথাচিত ধামলৈ গমন কৰিব নোৱাৰে। ঈশ্বৰৰ দয়া যদি কোনো ব্যক্তিয়ে ঈশ্বৰৰ ভক্তি জোৰত যদি ঈশ্বৰৰ কৰুণা লাভ কৰিব পাৰে তেন্তে মৃত্যুৰ পাছত স্বৰ্গলৈ যাত্ৰা কৰাৰ শ্ৰেষ্ঠতম পথ প্ৰশস্ত হৈ থাকে। সেয়েহে বন্ধু বান্ধৱীসকল আজিলৈ ইমানকে কৈ আপোনালোকলৈ মোৰ ফালৰ পৰা আন্তৰিক